কি সময়ে সোধালে তুমি ও কাঞ্চন কাঞ্চনে কি সপোনে আমনি কৰিছে কবানে তুমি ও কাঞ্চন কাঞ্চন কিনো পালা হেৰুৱালা জীৱন বাটতে জ্বলি চন আৰু জ্বলাম তোক মই হয় এই জ্বলনত তই পলাবি নহলে জ্বলি ছাই হৈ যাবি আজিৰ পৰা তোক মই মোৰ সকলো দায়িত্বৰ পৰা মুক্ত কৰি দিলোঁ আমাৰ মাজত থকা ইমান দিনৰ বন্ধুত্ব শেষ ভগৱানৰ ওপৰত বিশ্বাস ৰাখক খুৰী সকলো ঠিক হৈ যাব এতিয়া মোৰ ভগৱানৰ ওপৰতে শেষ ভৰসা মই ভাগৰি পৰিছোঁ কাঞ্চন কাঞ্চনক যদি নীৰৱৰ পৰা আঁতৰ কৰি অনা হয় কাঞ্চনক হয়তো আপুনি পাই যাব কিন্তু কাঞ্চনৰ মুখত লাগি থকা সদায় সেই সুন্দৰ হাঁহিটো নীৰৱৰ তাতেই থাকি আহিব নীৰৱেতো অধীৰক সৰুৰে পৰা পাই আহিছে তাৰ সকলো কথাই নীৰৱে জানে নাই নাই মামাৰ কিবা ভুল হৈছে অধীৰ তেনেকুৱা ল'ৰা নহয় তই যে সকলো সমস্যাৰ সমাধান কৰিবলৈ মোকেই ক ক কি সমস্যা তই জাননে নাজান বাইদেউ মোৰো যে এখন ঘৰ আছে মোৰো কৰিবলগীয়া কাম বহুত থাকে মোৰ দৰে তোৰ জীৱনত ইমানবোৰ সমস্যা নাই নহয় দিলিয়াই ৰাতিপুৱাই ওলাই যায় গধূলি আহি ঘৰ সোমায়হি ল'ৰা এটা সিওতো শান্তশিষ্ট অনবৰত পঢ়িয়ে থাকে মই বনাইছোঁ তাক তেনেকে তোৰ একো সমস্যা নাই কাৰণেহে মই তোক ইয়ালৈ মাতোঁ যাতে মোৰ সমস্যাবোৰ তই সমাধান কৰিব পাৰ সমস্যা নাই বুলি নক'বি দেই ভিন্দৰ দৰে মোৰ মানুহজনৰ ইমান মোটা ইনকাম নাই নহয় মাহৰ মূৰত যিকেইটা পইচা আহে কেনেবাকৈহে চলি থাকোঁ আধা পইচাটো ই এম আই দিওঁতে যায় অহ ৰাম হ'বচোন দে মই সেইবোৰ কথা পাতিবলৈ মতা নাই নহয় তোক অঁ তই জীৱনত সেইবিলাক হিচাপ কৰি নেপালিয়ে নহয় সেইকাৰণে নুবুজ হ'ব হ'ব দে হ'ব তই জিকিলি হ'লতো এতিয়া আচল কথাটো শুন কি ভাল খবৰ কাঞ্চনে কেতিয়াও মানুহ চিনাত ভুল নকৰে অধীৰ বেয়া ল'ৰা নহয় মামাইহে অধীৰক ভুল বুজিছে কাঞ্চনৰ দেউতাকে ফোন কৰিছিল কি ক'লে তেখেত বোলে কাইলৈ আহিব আহি হেনো নীৰৱৰ লগত ভালকৈ কথা বতৰা পাতিব অ' তাৰমানে তেওঁ মান্তি হ'ল মোৰ তেনেকুৱা যেনেই লাগিছে কিন্তু তেওঁ এটা চৰ্ত দিছে চৰ্ত আমি যাতে কাঞ্চনক একো নজনাওঁ কিয় জানো কিবা নিয়মো থাকিব পাৰে যেতিয়া কোনোবা এজনক সঁচা অন্তৰেৰে ভাল পোৱা যায় তেতিয়া এনেকুৱা হয় তেওঁৰ দুখবোৰো গুঞ্জনেই লাগে নহয় মামা মই বহুত ভাবিলো মই যিমান দূৰ অধীৰক জানো সি চৰিত্ৰহীন নহয় মামা হ তাৰ খং উঠে বেছি তাৰমানে মই মিছা কথা কৈছো আজি তই তোৰ মোমায়েৰক মিছলীয়া বুলি ক'লি নহয় মামা তুমি মোক ভুল বুজিছা মই মাথো তোমাক হ'ব কাঞ্চন তই মোক বহুত দুখ দিলি যিটো মোমায়েৰে তোক তুলি তালি ডাঙৰ দীঘল কৰিলে সেইটো মোমায়েৰক আজি মিছলীয়া নাম দিলি খেলখন এতিয়াহে বুজিছো মোৰ সন্দেহ ঠিকেই আছে ৰাধা কৃষ্ণ হ'ল কাঞ্চন আৰু অধীৰ বেচেৰা শান্তশিষ্ট নীৰৱটো এনেই মাজত ফচি আছে প্ৰেম কাহিনীয়েই সদায় ধ্বংসৰ মূল ইতিহাস ইয়াৰ সাক্ষী ৰাৱণৰ সীতাৰ প্ৰতি থকা প্ৰেমেই যেনেকৈ সোণৰ লংকা ধ্বংসৰ আঁৰৰ কাৰণ আছিল এই ভৰদ্বাজ বংশৰ ধ্বংসৰ কাৰণ হ'ব এইজনী কাঞ্চনৰ নীৰৱ
অধীৰ কত? সি অলপ পাছত আহিব মা। তই সঁচাকে কৈছ তো? ইয়াত আকৌ মিছা ক'বলগীয়া কি আছে মা? তাক অলপ আগতে মই জিষ্ণু ৰুমত লগ পাই আহিছো। তুমি ইমান চিন্তা কিয় কৰি আছা মা? সি আহিব নহয়। শুনচোন, কাইলৈ কাঞ্চনৰ দেউতাক আহিব তোক লগ কৰিবলৈ। কিয়? কি কিয়? ছোৱালী দিবলৈ ওলাইছে তোলে, ল'ৰাটো কেনেকুৱা তেওঁটো জানি ল'ব লাগিব। তাৰমানে তুমি নুহুৰাকো মোক বিয়া ফিক্স কৰি দিলা? ফিক্স কৰা নাই অ', কথাটো আগহে বঢ়াইছো। তই মাত্ৰ কাঞ্চনক তেখেত আহিব বুলি নকবি, তেখেতে ক'বলৈ মানা কৰিছে। মা, তোমাক তোমাক কৈছোঁ, মোৰ বিয়া পাতিব মন নাই। আৰু এইখিনি কথা তুমি দেউতাৰ লগত ডিছকাছ কৰিছা? কৰিছো তো। দেউতাই চাগে চিয়'ৰ মান্তি হোৱা নাই। মা, তোমাক মই কিমান বা ক'ম যে মোৰ বিয়া পাতিব মন নাই? আৰু মোক বিয়াৰ কাৰণে ইমান জোৰ কিয় কৰি আছে তুমি? মোৰ লাইফত কৰিবলৈ কাম বহুত আছে মা। হ'ব, কোনো এটা ল'ৰাই মোৰ কোনো কথাই নুশুনে। ঠিক আছে মামা, মই কাকো ভুল শুদ্ধ বুলি নকওঁ। প্ৰথমে মই অধীৰৰ লগত কথা পাতিম, ডাইৰেক্ট গৈ তাক কথাবোৰ সুধিম। আহক অধীৰ ঘৰলৈ। লগত তুমিও থাকিব লাগিব মামা। মিছাতে মনত হয় নহয় ভাবি খেলি মেলি লাগি থকাতকৈ কথাবোৰ খোলাখুলিকৈ আলোচনা কৰি পেলোৱাই ভাল। যদি তুমি ভুল বুজি আছিলা তুমি গম পাই যাবা, আৰু যদি মই ভুল বুজি আছিলোঁ মই গম পাই যাম। সেইকাৰণে কথা নুশুনা হৈছে ল'ৰাই। অলপ শাসনো কৰিব লাগে ল'ৰাক। এনেই ল'ৰাক দেউতাকে দেখিব নোৱাৰা হৈছে, মোৰতো ভয়েই হৈছে। দাদাই কোনোবাদিনা তাক ঘৰৰ পৰা উলিয়াই নিদিলেই হয় আৰু। আহি ওলাইছে, কথাটো বেয়া হ'ল নহয়। ইয়াক কিবা প্ৰকাৰে হ'লেও কাঞ্চনৰ পৰা আঁতৰাই ৰাখিবই লাগিব। কিবাকে কাইলৈ দিনটোলৈকে দুয়োকে আঁতৰাই ৰাখিব পাৰিলে মোৰ পৰিকল্পনা সফল হ'ব। আৰু এবাৰ যদি নীৰৱলৈ কাঞ্চনক দেউতাকে বিয়া দিওঁ বুলি কয়, কাঞ্চনেতো সেই বিয়াত বহিবই, তেতিয়া ভগৱানেও তাইক বাধা দিব নোৱাৰে। কি কৈছে? কাঞ্চনৰ বাবে ল'ৰা আহিছে? আপুনি আমাৰ কাঞ্চনৰ বাবে ইমান চিন্তা কৰিছে, মোৰো ভালেই লাগিছে। কিন্তু কাকো কোৱা নাই, আপোনাকে ক'লো। আমাৰ কাঞ্চনৰ বিয়া ঠিক হৈ আছে। কাঞ্চনৰ বিয়া ঠিক হৈছে? অঁ, ইয়াতে থাকে, ইয়াতে থাকে। হয় হয়, গুৱাহাটীত। হয় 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 হয়। নীৰৱ, শুনিছোঁ তোৰ বিয়া ঠিক হৈছে? কোনে ক'লে তোমাক? মায়ে ক'লে ন? অঁ, ভালেই হৈছে দে। অধীৰৰতো কোনো কামতে মন নাই, তয়ে সকলো দায়িত্ব পালন কৰিব লাগিব। অ' পেহী, এতিয়া যে মোৰ বিয়াৰ কথা চিন্তা কৰিবলৈ কোৱা নাই দেই। কিয়? তোৰ বিয়া কৰাবলৈ মন নাই? বুজিছোঁ। তই ঘৰেই চম্ভালিবি নে অফিচেই চম্ভালিবি? তহঁত দুটাই ককাই ভাই, কামবোৰ সমানে ভাগ কৰি ল'ব লাগে। এই অধীৰে কিয় দায়িত্ব নলয় কচোন? তই দিন ৰাতি কষ্ট কৰিবি আৰু সি শুই বহি আৰামত তোৰ পইচা উৰাব। তই তাক ইমান মৰম কৰ, তোৰ কথাওতো সি অলপ ভাবিব লাগে দেচোন। পেহী, তাক বুজাই লাভ নাই। সি যেনেকুৱা সি তেনেকুৱাই। তাক যদি বুজিবলগীয়া আছে তেতিয়াহ'লে আমিহে বুজিব লাগিব। গতিকে তুমি মিছাতে ইমান চিন্তা কৰি নাথাকিবা।
কাঞ্চনৰ বিয়া ঠিক হৈ আছে আৰু মই গম নাপাওঁ। অধীৰ, মা প্লিজ তুমি ইয়াৰ পৰা যোৱা, মোৰ কাৰো লগত কথা পাতিবলৈ মন নাই। কিয়? কিয় তোৰ কাৰো লগত কথা পাতিবলৈ মন নাই? কৈছোৱেই নহয় মই, এনেই মূৰটো গৰম হৈ আছে, আৰু গৰম নকৰিবা। তোৰ লগত এনেকুৱা কি হৈছে যে তই আকৌ ৰাতি ঘৰলৈ নহা হৈছ? কেৱল খং খং আৰু খং। কিহৰ বাবে তোৰ ইমান খং? কি দিয়া নাই আমি তোক? কাৰ ওপৰত তোৰ ইমান খং? তই একো নামাত কিয়? তই সেই দিনটোলৈ বাট চাই আছ নেকি যিদিনাখন দেউতাৰে তোক তোৰ কামৰ কাৰণে এইখন ঘৰৰ পৰা উলিয়াই দিব? তই ইমান অবুজ কিয় অধীৰ? তই মাৰ বাপেৰ কথা কিয় নুবুজ? নুবুজো। অধীৰ আহিছে? আহিছে। বোলা সকলো ক্লিয়াৰ কৰি লওঁ। বোলা মামা, এতিয়া নালাগে নেকি? কিয়? কিয় মানে? তাৰ খংটো দেখিছই দেখোন, আকৌ যদি কিবা হাংগামা কৰে। এইবোৰ কি কৈছ অধীৰ তই? নুবুজো। নুবুজো মই, আৰু বুজিবলৈ চেষ্টাও নকৰো। মোক ঘৰৰ পৰা উলিয়াই দিব বিচাৰে ন তেওঁ? মোক কি উলিয়াব? মই নিজে এইখন ঘৰ এৰি গুচি যাম। নাথাকো মই এইখন ঘৰত। তোমালোকে কি ভাবা, মোক পুহি ৰাখি তোমালোকে উপকাৰ কৰিছা? নহয় মা, নহয়। তোমালোকে মোৰ ওপৰত অত্যাচাৰ কৰিছা। প্ৰতিটো কথাতে সৰুৰে পৰা আজিলৈকে মই অশুদ্ধ। মই যি কৰোঁ সেয়া তোমাৰ হাজবেণ্ডৰ চকুত ভুল। যদি মই ইমানেই অপ্ৰিয়, থৈ নাহিলে কিয় মোক অনাথ আশ্ৰম? এনেকৈ জীয়াই থকাতকৈ অনাথ হৈ জীয়াই থকা হ'লে মোৰ বাবে বেছি ভাল আছে। এইবোৰ কি কৈছে অধীৰ তই? বোলা সকলো ক্লিয়াৰ কৰি লওঁ। বোলা মামা, এতিয়া নালাগে নেকি? কিয়? কিয় মানে? তাৰ খংটো দেখিছই দেখোন, আকৌ যদি কিবা হাংগামা কৰে। এতিয়া ঘৰত সকলোবোৰ মানুহ আছে, বেয়া হ'ব কথাটো কাঞ্চন। নহয় মামা, মোৰ মনৰ শান্তিৰ বাবে প্লিজ বোলা না। ঠিক আছে, মই সকলোবিলাক ক্লিয়াৰ কৰি দিম, কিন্তু তই যাব নোৱাৰ, মই সুধিম তাক। কিন্তু তুমি অকলে কিয়? তই নুবুজ কিয় কাঞ্চন? তোক ৰাধিকা দেৱীয়ে ইমানেই ভাল পাইছে, তোৰ বিয়াৰ প্ৰস্তাৱ লৈ ঘৰলৈ গৈছে। এতিয়া যদি তহঁত দুটাৰ মাজত কাজিয়া লগা দেখে কি ভাবিব কচোন? মামা, মোৰ জানিবৰ মন আছে অধীৰে তোমাৰ গাত কিয় হাত উঠাইছিল। আৰু মোৰ জানিবৰ মন আছে অধীৰৰ মনত সঁচাকৈ মোৰ বাবে কোনো ফিলিংছ নাই নেকি? মই কৈছোঁ নহয় কাঞ্চন, এতিয়া উচিত সময় নহয়। মই তাক দেখি আহিছোঁ নহয়, তাৰ মুডটো অফ হৈ আছে। তই কিবা এটা কৈ দিবি, সি আকৌ খঙত কিবা এটা কওক। মই তোৰ মনৰ শংকা দূৰ কৰিম কাঞ্চন, তাক মই সুধিম সি সঁচাকৈ তোক ভাল পায় নে নাপায়। এইখিনি বিশ্বাস মোৰ ওপৰত ৰাখ কাঞ্চন। কাঞ্চন, তই তোৰ মোমায়েৰক এইকণ বিশ্বাস কৰিব পাৰ? এইখন ঘৰত ৰাখি আমি অত্যাচাৰ কৰিছো, সি বোলে আমাৰ ইয়াত থকাতকৈ অনাথ আশ্ৰমত থাকিবলৈ বেছি ভাল পালে। মাক মই ইমান দুখত চাব নোৱাৰো, আৰু মায়েনো আমাৰ পৰা কি বিচাৰে? পুত্ৰ হিচাপে আমাৰ ওপৰত অধিকাৰ বিচাৰে। আরে
মা কানিছা কিয়, কি হল? আরে কি হয়েছে, নোকা কিয় কোয়া? সন্তান সুখর বাবে মই যে কিমান ভগবানের ওসর কাকুতি মিনতি করেছিল, কিমান যে ব্রত রাখিছিল, কিমান যে মন্দির দর্শন করেছিল, কিমান মানুষক যে মই দান দক্ষিণা করেছিল, অকল অকল সন্তান সুখ পাবর বাবে। এনেকে নকবা না মা, সেই সন্তানের মুখর পরা মই ইমান টান কথা শুনিব লগা হয়েছে। তোমাক অধীরে কিবা কৈছে না মা? কেন এখন ঘরত রাখি আমি অত্যাচার করেছো, কি বলে আমার ইয়াত থাকাতকৈ অনাথ আশ্রমত থাকিবলৈ বেশি ভাল পালে। সকলবোর কপালল লিখন পুত্রর পৰা কোনো সুখ মোর ভাগ্যত নাই। এটা লড়াই যদি মোর কথা শুনিলে হেতেন মা, তেনেকৈ কিয় কোৱা? তেনেকৈ নকয় আৰু কি ক'ম, অধীৰেতো মোৰ কথা নুশুনে। আজি সি ঘৰৰ পৰা ওলাই যাম বুলি ক'লে আৰু তই তয়ো মোৰ কথা নুশুনা হৈছ। বিয়াখন পাতি দিব খুজিছোঁ, কাঞ্চনৰ দৰে ইমান ভাল ছোৱালী এজনী পাইছোঁ, কিন্তু নাই, মোৰ কথা কোনেও নুশুনে, নালাগে শুনিব। তহঁতি সকলোৱে খালি নিজৰ নিজৰ কথা ভাব। ইহঁতক জন্ম দিয়া মাকজনীৰো যে সিহঁতক লৈ কিবা আশা থাকিব পাৰে, সেই কথা সিহঁতে ভাবিবই নোৱাৰে। মাক মই ইমান দুখত চাব নোৱাৰো, আৰু মায়েনো আমাৰ পৰা কি বিচাৰে, পুত্ৰ হিচাপে আমাৰ ওপৰত অধিকাৰ বিচাৰে। ঠিক আছে, মায়ে যিয়ে বিচাৰে তাকে কৰোঁ, মই বিয়া পাতিম। মা হ'ব দিয়া, মা মই বিয়াৰ কাৰণে সাজু। মই জানো তই মোক নিৰাশ নকৰ, কিমান সপোন আছে তহঁতৰ বিয়াখন লৈ মোৰ। কাঞ্চন আৰু তোৰ যোৰাটো খুব ধুনীয়া মিলিব। তুমি খালি নাকান্দিবা মা, তোমাৰ সুখৰ কাৰণে মই সব কৰিম। আমনি করিছে কোবানে তুমিও